भैया नमस्ते। हाँ नमस्ते, लेकिन हम हिंदी में बात नहीं करेगा, आपके साथ असामीज में बात करेगा, क्योंकि हम इंडिजिनियस जो ऑर्गेनाइजेशन बिल अच्छी सेना का हम सेक्रेटरी बोल रहे हैं गुवाहाटी से, तो গটিকে মই অসমীয়াতে কথা কম মানে এবাৰ হিন্দী অসমীয়া কব পাৰো ইমান ভালকে কব নোৱাৰো স্যার কইব নোৱাৰো হয়লো আপুটি নাই যোৱা কালি যেটো ঘটনা ঘটিছা তোমালকে হেতু বাৰবি তাত যেটো ঘটনা ঘটিছা মানে হেতু ঘটাটো ভাল হোৱা নাই ঠিক আছে তো পাইছানে হয় স্যার আৰু কথাটো হল এনেকুৱা ধৰণৰ তোমালকে অসমত আছা অসমৰ বাহিৰৰ পৰা জোৰ পান নথকা নাহা লাগিলে তোমালোকৰ ওপৰত আমাৰ মৰম চেনেহ আছে তোমালোকক আমি ইয়াত আমাৰ জায়গাত থাকিবলৈ ঠাই দিছো। তোমালোকে খিলঞ্জীয়া অসমীয়া নহব পৰা ইয়াত, ইয়াৰ পৰা মানে ধৰি লৈছো তুমি ইয়াৰে খিলঞ্জীয়া অসমীয়া নহব, কিন্তু তোমালোকেতো আমাৰ অসমীয়া হয়, তো অসমীয়া হৈ পিনে যদি অসমীয়া যদি মানুহৰ ওপৰত তোমালোকে যদি এনেকুৱা অত্যাচাৰ চলোৱা মাৰপিট কৰো, তেতিয়া আমি বিল আছে থানা অসমীয়াটো আমি খাৰু পিন্ধি থকা নাই। গতিকে তোমালোকৰ নিচিনা তুমি আমাৰ ঢেৰ এক্সাম্পল আছে, আগতে দেখিছা নাই? দেখো নাই দেখা, আমি যে কেতিয়াবা বিহাৰী বঙালী উল্টা পুল্টা কৰা মানুহক আঁঠু কঢ়াই দিওঁ দেখিছা, তো পাব্লিকলি আঁঠু কাঢ়ি পেলাই কাণত চৰ দি দিওঁ যে সেইবিলাক দেখি, সেইবিলাক তোমালোকৰ লগতো কৰিব লাগিব নেকি? যদি তোমালোকৰ লগত তেনেকুৱা বুলি কৰিব যদি নালাগে, আৰু তেতিয়াহ'লে তোমালোকে তেতিয়াহ'লে অসমীয়া মানুহখিনিৰ ওপৰত এনেকুৱা মই মতালি দাদাগি নেদেখাবা। আকৌ তোমালোকৰ যিটো ডাঙৰ ডাঙৰ বডি চাইজ, সেই বডি চাইজবিলাক মানে সেইবিলাক ব্ৰইলাৰ চাইজ হয়, সেইবিলাক বডি চাইজ আমি ভয় নকৰোঁ নহয় অসমীয়াই, গম পাইছা নাই? গতিকে তোমাক যোৱাকালি যিখিনি পাব্লিকে তোমালোকক লপা থপা দিলে, তো বিল আছিলে না অসমীয়া, কিন্তু এনেকুৱা যদি আকৌ দ্বিতীয়বাৰ যদি তোমালোকে যদি কাম কৰা, ইফ ইল ইউ নো দেট ৰিপিট দ্য চেম থিংছ ইফ ফৰ দ্য ছেকেণ্ড টাইম, তেতিয়াহ'লে কিন্তু তোমালোকৰ মানে আৰু কি হ'ব তেতিয়া মই ক'ব নাজানিম, কিন্তু শুনিছানে? কি নাম তোমাৰ, কি নাম? ঋতিক জিন্দাল, ঠিক আছে। আমাৰ লগতো জিন্দাল উপাধি মানুহ আছে, আমাৰ লগত পাণ্ডে উপাধি মানুহ আছে, আমাৰ লগত সিং উপাধি মানুহে আমাৰ লগত কাম কৰি আছে, তোমালোকতো অসমীয়া, তোমালোকৰ আপোনাৰ জিন্দাল উপাধি মানুহটো বহুত ভাল মানুহ আছে, এনেকুৱা কিবা তুমি যদি এনেকুৱা ৰাতি যদি মদ খাই দাদাগিৰি কৰা, এইটোতো বেয়া কথা হৈছে, হয় নহয়? অসমৰ খিলঞ্জীয়াৰ কাৰণে কাম কৰি আছে, এতিয়া অকল খিলঞ্জীয়াৰ কাৰণে নহয়, এতিয়া অসমীয়াৰ কাৰণেও কাম কৰি আছো, গম পাইছানে? গতিকে আহি থকা দিনত তুমিও অসমীয়া হয়, তোমাৰ দেউতাও অসমীয়া হয়, তোমাৰ মাৰো অসমীয়া হয়, তোমালোকৰ কাৰণেও আমি কাম কৰিম। গতিকে ঘৰৰ ইয়াতে তোমালোকে আলহী নিচিনাকে আহি পিনে এতিয়া আহি থকা দিনত আমাৰ ঘৰৰ নিচিনাকে আছা, গতিকে ইয়াত থাকি পেলাই আমি নিবিচাৰোঁ যে তুমি আমাৰ মানুহখিনিৰ ওপৰত উৎপাত কৰিবা। নে তোমাক পাব্লিকলি ধৰি পেলাই আঁঠু কাঢ়ি দিয়াটো বিচাৰিছা নেকি? ঠিক আছে, আৰু ভাবোঁ নেক্সট টাইম যাতে এনেকুৱা কেতিয়াও কোনো কাৰণত নহয়। জয় অসম, জয় অসম, ভালকে কোৱা, মনৰ পৰা কোৱা, জয় অসম, জয় অসম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।